তো হয় গাইস ওয়েলকাম ব্যাক টু দ্য আনাদার ভিডিও। সো বন্ধুসকল আজিৰ এই ভিডিওটো বিশেষ গুৰুত্বপূৰ্ণ কিয়নো এই ভিডিওটোত সকলো ধৰণৰ ডাউট ক্লিয়াৰ কৰিছো। বন্ধুসকল ধৰি লওক যে আপুনি অনলাইন মাধ্যমত এক্সাম দি আছে। সো অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত আপোনালোকক আগতে কৈছো যে A4 সাইজত আপোনালোকে এনসাৰসমূহ লিখিব। সো এনসাৰসমূহ লিখা হৈ গল। সো হেতু আপুনি PDF বনালে কিন্তু যেতিয়া আপুনি আপলোড কৰিব লাগিব সেই সময়ত আপোনাৰ নেটৱৰ্কটো কাম নকৰিলে অৰ্থাৎ আপুনি PDF খন আপুনি আপলোড কৰিব নোৱাৰিলে। সো তেনে ক্ষেত্ৰত আপুনি কি কৰিব যে আপোনালোকে যদি অনলাইন মাধ্যমত এক্সাম দিয়ে বা অফলাইন মাধ্যমত এক্সাম দিয়ে সো আপোনালোকৰ মনত বহুত ধৰণৰ কোৱেশ্চন হৈ আছে যে আমি অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত কিবা প্ৰবলেম হ'ব নেকি বা অফলাইন মাধ্যমত আমি এক্সাম দিলে কিবা প্ৰবলেম হ'ব নেকি আৰু লগতে যিসমূহ ছাত্ৰ-ছাত্ৰী এৰিয়াৰ বেটছৰ আছে সো সেইসমূহ এৰিয়াৰ বেটছৰ এক্সাম হ'ব নে নাই লগতে যিসমূহ ছাত্ৰ-ছাত্ৰী বেক আছে 4th সেমিষ্টাৰত বা 2nd সেমিষ্টাৰত সো সেইসমূহ এক্সাম হ'ব নে নাই আৰু অনলাইন মাধ্যমত পৰীক্ষা দিয়াৰ ক্ষেত্ৰত যদি সাৰ্ভাৰ ডাউন হয় বা নেটৱৰ্কৰ প্ৰবলেম দিয়ে সো আপোনালোকে কি কৰিব আপোনালোকৰ এক্সামটো নেক্সট ইয়াৰ দিব লাগিব নে এই বছৰতে দিব পাৰিব সো এই সকলো ধৰণৰ যি মনত ডাউট আছে এই সকলো ক্লিয়াৰ হৈ যাব। সো ভিডিওটো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব আৰু অলপ স্কিপ নকৰিব কিয়নো এতে মই ডিটেইলছ আলোচনা কৰিছো। সো সম্পূৰ্ণকৈ আপোনালোকে এই ভিডিওটো চাব। সো আহক আমি ভিডিওটো আৰম্ভ কৰো আৰু ভিডিওটো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ আপোনালোকে যদি মিষ্টি আছকম ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই সো প্লিজ সাবস্ক্ৰাইব কৰিব। এনেকুৱা এডুকেশ্যন ৰিলেটেড গুৰুত্বপূৰ্ণ ভিডিও মই আপলোড কৰিয়ে থাকো আৰু লগতে ভিডিওটো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনাৰ যি ছাত্ৰ বন্ধু বান্ধৱীসকল আছে অৰ্থাৎ 6th সেমিষ্টাৰৰ যিসমূহ ছাত্ৰ-ছাত্ৰী আছে সেইসমূহ ছাত্ৰ-ছাত্ৰীৰ লগত এই ভিডিওটো শ্বেয়াৰ কৰিব কিয়নো এই ভিডিওটো সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে সমানে গুৰুত্ব। সো প্লিজ আপোনালোকে এই ভিডিওটো শ্বেয়াৰ কৰিব। সো আহক আমি মেইন পইণ্টলৈ আগবাঢ়ো। বন্ধুসকল এই ভিডিওটোত মই ষ্টেপ বাই ষ্টেপ সকলোখিনি কথা কৈ যাম সো আপোনালোকে স্কিপ নকৰিব আৰু এটাকে কৈ যাম। তো প্ৰথম পইণ্টটো হ'ল যে আপোনালোকে যদি অনলাইন মাধ্যমত এক্সাম দিয়ে সো অনলাইন মাধ্যম এক্সাম দিয়াৰ ক্ষেত্ৰত আপোনালোকে প্ৰথমে এটা কাম কৰিব যদি আপোনালোকে অনলাইন মাধ্যমত এক্সাম দিয়ে দুটা নেটৱৰ্কৰ ব্যৱস্থা কৰিব অৰ্থাৎ আপোনালোকে দুটা সিম ইউজ কৰিব। এটা সিমে যদি কাম নকৰে বেলেগ সিম লগাই আপোনালোকে সেই ইন্টাৰনেটটো চলাব পাৰিব। নিশ্চয় আপোনালোকে বুজি পালে যে আপোনালোকে দুটা সিম কিয় ৰাখিব কৈছো। আৰু আপোনালোকে যদি অনলাইন মাধ্যমত এক্সাম দিয়ে সো অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত যদি সাৰ্ভাৰ ডাউন হয় তেতিয়াহলে আপোনালোকে কি কৰিব সো এটো আপুনি চিন্তা কৰাৰ কোনো দৰকাৰ নাই কিয়নো আপুনি অকলে কিন্তু হেতু সমস্যাত নপৰে অৰ্থাৎ গুৱাহাটী ইউনিভাৰ্চিটি যিসমূহ ছাত্ৰ-ছাত্ৰীয়ে 6th সেমিষ্টাৰত অনলাইন এক্সাম দি আছে এই সকলো ছাত্ৰ-ছাত্ৰীৰ ক্ষেত্ৰত একেই হ'ব অৰ্থাৎ সাৰ্ভাৰ ডাউন। তাৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা এটা আশ্বাস দিছে যে আপোনালোকক টাইম এটা বঢ়াই দিয়া হ'ব অৰ্থাৎ আপোনালোকৰ এক্সট্ৰা টাইম দিয়া হ'ব যদি সাৰ্ভাৰ ডাউন হয়। সো নিশ্চয় আপোনালোকে বুজি পালে যদি সাৰ্ভাৰ ডাউন হয় আপোনালোকে কি কৰিব। অনলাইন মাধ্যমত আৰু এটা পইণ্ট আছে যে আপোনালোকে যদি এক্সাম দিয়ে অৰ্থাৎ আপোনালোকে লিখা হৈ গ'ল কিন্তু আপোনালোকে আপলোড কৰিব নোৱাৰিলে সো সেই ক্ষেত্ৰত আপোনালোকে কি কৰিব যে আপোনালোকৰ ওচৰত যি কলেজ আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত সেই কলেজত যায় আপোনালোকে যি এনসাৰ অৰ্থাৎ লিখিলে কাগজত A4 সাইজত হেতু যায় আপোনালোকে জমা দিব পাৰিব। সো আশা কৰোঁ আপোনালোকে এতিয়া সকলোখিনি কথা বুজি পালে। বন্ধুসকল এতিয়া আমি আলোচনা কৰিম যিসমূহ ছাত্ৰ-ছাত্ৰী অফলাইন মাধ্যমত এক্সাম দিব। সো বন্ধুসকল যিসমূহ ছাত্ৰ-ছাত্ৰী অফলাইন মাধ্যমত এক্সাম দিব সেইসমূহ ছাত্ৰ-ছাত্ৰীৰ এটা সুবিধা আছে। ধৰি লওক যে ধুবুৰীত আপোনাৰ ঘৰ আৰু কলেজখন আপোনাৰ গুৱাহাটী অৰ্থাৎ পাণ্ডু কলেজত আপুনি পঢ়ি আছে আৰু আপোনাৰ ঘৰটো হৈছে ধুবুৰী। তো আপোনালোকে সেইটো ক্ষেত্ৰত আপুনি ধুবুৰী অঞ্চলত যি গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত কলেজ আছে সেই কলেজত যায় আপোনালোকে অফলাইন এক্সামটো দিব পাৰিব। সো এইটো এটা বিশেষ সুবিধা দিয়া আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা। তো আশা কৰোঁ আপোনালোকে অফলাইন এক্সামৰ যি সুবিধা সেইটো আপোনালোকে বুজি পালে। তো বন্ধুসকল এতিয়া আমি আলোচনা কৰিম যিসমূহ ছাত্ৰ-ছাত্ৰী বেক আছে অৰ্থাৎ আগৰ সেমিষ্টাৰত যিসমূহ ছাত্ৰ-ছাত্ৰীৰ বেক আছে অৰ্থাৎ 4th সেমিষ্টাৰত বা 2nd সেমিষ্টাৰত যিসমূহ ছাত্ৰ-ছাত্ৰীৰ বেক আছে সেইসমূহ ছাত্ৰ-ছাত্ৰীৰ এক্সাম হ'ব নে নাই বা এক্সাম কেতিয়া হ'ব। সো তাৰ বাবে মই এটা আপডেট পাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিজন GS হয় অৰ্থাৎ জেনেৰেল ছেক্ৰেটাৰী সো তাৰ এটা ইণ্টাৰভিউ চালোঁ তাতে তেওঁ উল্লেখ কৰিছিল যে যিসমূহ ছাত্ৰ-ছাত্ৰীৰ বেক আছে সো সেইসমূহ ছাত্ৰ-ছাত্ৰীৰ এক্সামসমূহ নহ'ব অৰ্থাৎ 2nd আৰু 4th সেমিষ্টাৰত যিসমূহ ছাত্ৰ-ছাত্ৰীৰ বেক আছে সেইসমূহ ছাত্ৰ-ছাত্ৰীৰ এক্সামটো নহ'ব আৰু আপোনালোকক এনে পাছ কৰাই দিয়া হ'ব অৰ্থাৎ আপোনালোকৰ যি আগৰ সেমিষ্টাৰত যি আছে মাৰ্ক আছে সেই মাৰ্কৰ ওপৰত ভিত্তি কৰি আপোনালোকক প্ৰমোশ্যন কৰি দিয়া হ'ব। সো এইটো কিন্তু অফিচিয়েল এতিয়ালৈকে নটিচ দিয়া নাই অৰ্থাৎ পাব্লিছ কৰা নাই নটিচটো আৰু এইটো নটিচ আপোনালোকক দিব আৰু যেতিয়াই নটিচখন আহিব মই আপোনালোকক জনাই দিম। সো আপোনালোকে চিন্তা কৰিব নালাগে যিসমূহ ছাত্ৰ-ছাত্ৰীৰ বেক আছে আপোনালোকক এনে প্ৰমোশ্যন কৰি দিয়া হ'ব। আশা কৰোঁ বেক থকা ছাত্ৰ-ছাত্ৰীৰ যি ডাউট আছিল সেই ডাউটসমূহ ক্লিয়াৰ হ'ল। সো এতিয়া আমি আলোচনা কৰিম যিসমূহ ছাত্ৰ-ছাত্ৰী এৰিয়াৰ বেটছৰ অৰ্থাৎ 2014, 15, 2016 এইসমূহ ছাত্ৰ-ছাত্ৰীৰ যি এক্সাম সেই এক্সামটো কেতিয়া আৰু কেনেকৈ হ'ব। অৰ্থাৎ বহুতে মোক কমেণ্ট কৰি কৈ আছে দাদা আমি লগ ইন কৰিব পৰা নাই
বা আমাৰ যি অফলাইন বা অনলাইন আমি সিলেক্ট কৰিম সো হেতু আমাৰ কিয় কৰিব পৰা নাই সো তাৰ বাবে এটা আপডেট আহিছে সো এইটো মই গুৱাহাটী ইউনিভাৰ্চিটিৰ জেনেৰেল সেক্ৰেটাৰীৰ পৰা পাইছো সো আপোনালোকৰ যি এৰিয়াৰৰ ছাত্ৰ-ছাত্ৰী আছে হেহে মই ছাত্ৰ-ছাত্ৰীৰ যি এক্সামটো হ'ব বামতো এক্সাম নহয় আপোনালোকৰ এক্সাম হ'ব অফলাইন মাধ্যমত পেন এণ্ড পেপাৰ যেটো আছে সেই মাধ্যমত আপোনালোকৰ এক্সাম হ'ব সো এইটোৰ বাবে এটা বিশেষ নোটিছ জাৰি কৰিব সো এতিয়া আমি আলোচনা কৰিম যে ৰেগুলাৰ বেটছৰ BA BCom BSc 6 সেমিষ্টাৰৰ যি ছাত্ৰ-ছাত্ৰী আছে সেই ছাত্ৰ-ছাত্ৰীৰ যি এক্সাম ৰুটিন সো এই এক্সাম ৰুটিনটো কেতিয়া আহিব সো আপোনালোকে চিন্তা কৰিব নালাগে আপোনালোকৰ এক্সাম ৰুটিনটো অতি সোনকালে দিব আৰু ৰুটিনটো আহিলে মই আপোনালোকক ভিডিও বনাই জনাই দিম তো বন্ধুসকল এতিয়া মই এটা আপোনালোকক বোনাছ টিপ দিম এটো আপোনালোকৰ বহুত কামত আহিব মোৰ যি ব্যক্তিগত মতামত সো হেতু মই আপোনালোকক ক'ব বিচাৰিছো যে আপোনালোকে অনলাইন মাধ্যমত এক্সাম দিয়াটো বেছি ভাল হ'ব কিয়নো আপোনালোকে অনলাইন মাধ্যমত পৰীক্ষা দিলে ঘৰত বহি এক্সামটো দিব পাৰিব আৰু যদি অফলাইন মাধ্যমত এক্সাম দিয়ে তেতিয়াহলে আপোনালোকে কলেজত যাই এক্সামটো দিব লাগিব আৰু এটা ইম্পৰ্টেন্ট কথা যে আপোনালোকে যদি অনলাইন মাধ্যমত এক্সাম দিয়ে তেতিয়াহলে আপোনালোকে দুটা সিম ৰাখি থব অৰ্থাৎ এটা সিমত যদি নেটৱৰ্ক কাম নকৰে দ্বিতীয়টো সিম লগাই আপোনালোকে ইন্টাৰনেটটো চলাব পাৰিব সো হেতু ব্যৱস্থা আপোনালোকে আগতে কৰি থব যাতে হেদিনা আৰু নেটৱৰ্কৰ কোনো প্ৰবলেম নহয় সো মোৰ যি ব্যক্তিগত মতামত আপোনালোকক জনালো আৰু যোৱাকালি মই হন্দিয়া এটা পোল ৰাখিছিলো যে আপোনালোকে অনলাইন নে অফলাইন মাধ্যমত এক্সাম দিব সো তাতে বহুতে ভোট কৰিছে যে মই অনলাইন দিম বা মই অফলাইন এক্সাম দিম সো তাতে আপোনালোকে যদি এতিয়ালৈকে ভোট দিয়া নাই সো ভোটটো দি দিব এটো এনে জাস্ট আপোনালোকৰ মতামতটো জানিবৰ কাৰণে মই এটো ভোট পোলটো ৰাখিছিলো সো আশা কৰো আপোনালোকৰ সকলো ধৰণৰ ডাউট ক্লিয়াৰ হ'ল আৰু যদি মনত কিবা আৰু বেলেগ যদি কোৱেশ্চন থাকে আপোনালোকে সুধিব পাৰে সো এই আছিল ভিডিওটো সো বন্ধুসকল যদি এই ভিডিওটো ভাল লাগিছে লাইক এণ্ড শেয়াৰ কৰিব আৰু প্লিজ এই ভিডিওটো আপোনালোকৰ ক্লাছমেটৰ লগত শেয়াৰ কৰিব কিয়নো সকলো ছাত্ৰ-ছাত্ৰীৰ মনত এনেকুৱা ডাউট আছে সো আপোনালোকে এই ভিডিওটো শেয়াৰ কৰিব আৰু সকলোৰ কাৰণে এই ভিডিওটো বহুত ইম্পৰ্টেন্ট হয় আৰু লগতে মিস্ত্ৰী অসম ইউটিউব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সো প্লিজ সাবস্ক্ৰাইব কৰিব সো বন্ধুসকল আজিলৈকে ইমানেই বাই জয় অসম Too many thoughts on my mind, I can't sleep at night, so I just keep writing. I don't need no help, I don't need opinions, so don't waste my time then. I just been living online, my city don't show me no love and that's fine. Fuck local radio stations, I got more plays than all of these